নমস্কাৰ, মই বিংকু। মোৰ চেনেলত সকলোকে স্বাগতম জনালোঁ। আজি মই বনাইছোঁ অসমীয়া থালি একেবাৰে সহজভাৱে। ইয়াত লৈছোঁ মই গোটেইখিনি চব্জি ভালদৰে ধুই কাটি লৈছোঁ। ইয়াত লৈছোঁ এটা কেৰাহী, মই এতিয়া গেছটো জ্বলাই দিছোঁ। এয়া মোৰ কেৰাহীটো গৰম হৈ গ'ল। ইয়াত মই দিছোঁ মিঠাতেল এচামুচ। এয়া মই তেলখিনি ভালদৰে গৰম কৰি ল'ম। এয়া মই তেলখিনি ভালদৰে গৰম কৰি ল'লোঁ। লৈ ইয়াতে দিছোঁ অলপ কালজিৰা। এয়া মই কালজিৰাখিনি ভালদৰে ফুটাই ল'লোঁ। লৈ ইয়াতে মই দিম আলু। এয়া মই সৰু আলুটো মিহি মিহিকৈ কাটি লৈছোঁ। এয়া মই আলুখিনি দি ল'লোঁ। ইয়াতে দিম সোৱাদ অনুসৰি নিমখ। ইয়াতে দিম অলপ হালধি পাউডাৰ দি মই এইখিনি ভালদৰে লৰাই দিম। এয়া মই আলুখিনি ভালদৰে লৰাই দিম। লৰাই মই ঢাকি দিম 2 বা 3 মিনিট। এয়া মোৰ 2 মিনিট হৈ গ'ল। মোৰ আলু ভাজিখিনি ভালদৰে বইল হৈ গ'ল। এয়া মোৰ ৰেডি হৈ গ'ল আলু ভাজি। মই এখন প্লেটত উলিয়াই ল'ম। এয়া মই প্লেটখনত উলিয়াই ল'লোঁ। এয়া আলু ভাজিৰ তেলতে মই দিম অলপ কালজিৰা দি এইখিনি মই ভালদৰে ফুটাই ল'ম। লৈ ইয়াতে মই দিম জলকীয়া। ইয়াত লৈছোঁ মই মূলা শাক। মূলা শাকখিনি মই ভালদৰে ধুই কাটি লৈছোঁ। এয়া মূলা শাকৰ অলপ অলপ মূলাও ধৰি গৈছে দি মই ইয়াতে দি দিছোঁ মূলা শাকখিনি। এয়া মই গোটেইখিনি মূলা শাক দি ল'লোঁ। লৈ ইয়াতে দিম সোৱাদ অনুসৰি নিমখ দি মই এইখিনি ভালদৰে লৰাই দিম। এয়া মই এইখিনি ভালদৰে লৰাই দিছোঁ। ইয়াতে দিম অলপ হালধি পাউডাৰ দি মই এইখিনি ভালদৰে লৰাই দিম। লৰাই মই ঢাকি দিম 2 বা 3 মিনিট। এয়া মোৰ 2 মিনিট হৈ গ'ল। এয়া মোৰ মূলা শাকখিনিও ভাজি হৈ গ'ল। মই এইখিনি ভালদৰে লৰাই দিম। এয়া মোৰ ৰেডি হৈ গ'ল মূলা শাক ভাজি। এইখিনিও মই প্লেট এখনত উলিয়াই ল'ম। এয়া মই গোটেইখিনি উলিয়াই ল'লোঁ। ইয়াত লৈছোঁ মই মচুৰ দালি। মচুৰ দালিখিনি মই ভালদৰে বইল কৰি লৈছোঁ। মই অলপ মচুৰ দালিখন পাতলাকৈ বইল কৰিছোঁ। ইয়াত লৈছোঁ এটা কেৰাহী দি ইয়াতে মই দি দিছোঁ মিঠাতেল। মিঠাতেলখিনি মই ভালদৰে গৰম কৰি ল'ম। এয়া মোৰ মিঠাতেলখিনি ভালদৰে গৰম হৈ গ'ল। ইয়াতে মই দিছোঁ নহৰু। নহৰুখিনি মই মিহি মিহিকৈ লম্বাকৈ কাটি লৈছোঁ। ইয়াত দিছোঁ পিঁয়াজ। ইয়াত দিছোঁ শুকান জলকীয়া দি মই এইখিনি ভালদৰে লৰাই দিম। এয়া মই এইখিনি ভালদৰে লৰাই দিছোঁ। এয়া মই এইখিনি ভালদৰে ভাজি ল'লোঁ। লৈ ইয়াতে মই দিম অলপ পাঁচফোৰণ দি মই এইখিনিও ভালদৰে ভাজি ল'ম। এয়া মই মচলাখিনি ভাজি ল'লোঁ। লৈ এতিয়া ইয়াতে মই দি দিম দালি। ইয়াতে মই নিমখ হালধি দি দিছোঁ বইল কৰোঁতে দি এইখিনি মই ভালদৰে উতলিব দিম।
এয়া মোৰ দালিখন ভালদৰে উতলি গ'ল। ইয়াত দিছোঁ কেঁচা জলকীয়া, ইয়াত দিছোঁ অলপ ধনিয়া পাত, এয়া মোৰ ৰেডি হৈ গ'ল মচুৰ দালি। ইয়াত লৈছোঁ এটা কুকাৰ, এতিয়া মই গেছটো জ্বলাই দিছোঁ। দি ইয়াতে মই দিছোঁ ইয়াৰ অমিতা, অমিতাখিনি মই মিহি মিহিকৈ কাটি লৈছোঁ। লৈ ইয়াত দিছোঁ সোৱাদ অনুসৰি নিমখ, ইয়াত দিছোঁ অলপ পানী, ইয়াতে লৈছোঁ কলাখাৰ, কলাখাৰখিনি মই অলপ ভিজাই লৈছিলোঁ। লৈ ইয়াত মই চেকি দিছোঁ এনেকৈ, এতিয়া মই কলাখাৰখিনি দি দিছোঁ। দি ইয়াতে মই দিছোঁ অলপ আদা, আদাখিনি মই ভালদৰে মিহি মিহিকৈ ৰুকি দিছোঁ। ইয়াত মই আদাখিনি ভালদৰে মিহিকৈ ৰুকি দিলোঁ। ইয়াতে দিছোঁ কেঁচা জলকীয়া, দি মই আৰু কুকাৰটো বন্ধ কৰি দিম। দিয়া মই দুটা বা তিনিটা হুইচেল আহিব দি দিম। ইয়াত লৈছোঁ এটা মই কেৰাহী, এতিয়া ইয়াত লৈছোঁ মই মাছ, মাছখিনিত মই নিমখ হালধি ভালদৰে সানি ল'ম। এতিয়া মই নিমখ হালধি সানি ল'লোঁ, এয়া মোৰ কেৰাহীটো গৰম হৈ গ'ল। ইয়াত দিছোঁ মিঠাতেল, মিঠাতেলখিনি মই ভালদৰে গৰম কৰি ল'ম। ইয়াত দি দিছোঁ মই মাছ, এয়া মই মাছখিনি ৰঙাকৈ ভাজি ল'ম। এয়া মই মাছখিনি ভালদৰে ভাজি ল'ম, এয়া মই মাছখিনি ভাজি ল'লোঁ। লৈ মই প্লেট এখনত উলিয়াই ল'ম। এয়া মই মাছখিনি উলিয়াই ল'লোঁ, এয়া মই মাছ ভজা তেলতে এতিয়া দিম শুকান জলকীয়া, অলপ পাঁচফোৰণ দি মই এইখিনি ভালদৰে লৰাই দিম। ইয়াতে লৈছোঁ কাটি লোৱা কচু আৰু আলু, দি মই এইখিনি ভালদৰে লৰাই দিম। এতিয়া মই এইখিনি ভালদৰে লৰাই দিছোঁ। ইয়াতে দিম সোৱাদ অনুসৰি নিমখ, ইয়াতে দিম অলপ হালধি পাউডাৰ, দি মই এইখিনি ভালদৰে লৰাই দিম। লৰাই মই ঢাকি দিম দুই বা তিনি মিনিট। ইয়াত লৈছোঁ জিৰা, শুকান জলকীয়া আৰু নহৰু, এইখিনি মই মিহিকৈ পেষ্ট কৰি ল'ম। এয়া মোৰ দুই মিনিট হৈ গ'ল, এইখিনি মোৰ ভাজি হৈ গ'ল। আলু আৰু কচু দি মই এইখিনি ভালদৰে লৰাই, এয়া মই এইখিনি ভালদৰে লৰাই দিছোঁ। ইয়াতে দিম বনাই থোৱা মছলাৰ পেষ্টটো, দি মই এইখিনি আকৌ লৰাই দিম। এয়া মই গোটেইখিনি আলু কচু আৰু মছলা ভালদৰে ভাজি ল'লোঁ। ইয়াতে দিম অলপ ধনিয়া পাউডাৰ, দি মই এইখিনি ভালদৰে লৰাই দিম। এয়া মই মছলাখিনি ভালদৰে ভাজি ল'লোঁ।
এয়া মোৰ গোটেইখিনি ভালদৰে ভাজি হৈ গ'ল। ইয়াতে দিম অলপ পানী, দি মই এইখিনি ঢাকি দিম 2 বা 3 মিনিট। এয়া মোৰ খাৰু ৰেডি হৈ গ'ল। এয়া মোৰ খাৰখিনি ভালদৰে বইল হৈ গৈছে, মই এইখিনি ভালদৰে লৰাই দিম। ইয়াতে দিম অলপ কেঁচা মিঠাতেল, দি মই এইখিনি ভালদৰে লৰাই দিম। এয়া মোৰ ৰেডি হৈ গ'ল খাৰ, মই বাতি এটাত উলিয়াই ল'ম। এয়া মোৰ মাছৰ আঞ্জাখন উতলি গ'ল, এতিয়া ইয়াতে মই দিম এয়া মাছ। দি মই আকৌ ঢাকি দিম 2 বা 3 মিনিট। এয়া মোৰ 2 মিনিট হৈ গ'ল, ইয়াতে মই দিম এয়া কেঁচা জলকীয়া। দি মই আকৌ অলপ ঢাকি দিম 2 বা 3 মিনিট। ইয়াত লৈছোঁ মই বইল আলু আৰু এয়া বিলাহী। ইয়াতে দিম এয়া সোৱাদ অনুসৰি নিমখ। ইয়াতে দিম অলপ কেঁচা মিঠাতেল, দি মই এইখিনি ভালদৰে সানি ল'ম। এয়া মোৰ ৰেডি হৈ গ'ল বিলাহী আৰু আলুৰ চাটনি। ইয়াতে দিম অলপ কেঁচা জলকীয়া। এতিয়া মই কেঁচা জলকীয়াখিনি মিহিকৈ কাটি লৈছোঁ। এতিয়া মোৰ ৰেডি হৈ গ'ল বিলাহী আৰু আলু চাটনি। এয়া মোৰ মাছৰ আঞ্জাখনো ভালদৰে উতলি গ'ল। এয়া মোৰ গোটেইখিনি ৰেডি হৈ গ'ল। ইয়াত বনাইছোঁ মই ভাত, ইয়াত বনাইছোঁ মাছৰ জোল, ইয়াত খাৰ, এয়া বিলাহী আৰু আলুৰ চাটনি, ইয়াত বনাইছোঁ দালি, ইয়াত বনাইছোঁ মাছ ভাজি, আলু ভাজি আৰু এয়া মূলা শাক ভাজি। এই ৰেচিপিবোৰ আপোনালোকৰ যদি ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যন লিখি জনাব কেনেকুৱা হ'ল। আজিৰ বাবে আহোঁ।